লংগা আৰক্ষী থানাৰ বাহিৰত নিজৰ এজন শিক্ষক। শিক্ষকৰ নাম চন্দ্ৰ ডেকা। বুধবাৰে এজন শিক্ষকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। শিক্ষকৰ বিৰুদ্ধে অভিযোগ এই যে টিউচন কৰা নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন আতিশয্য চলাইছিল এজন শিক্ষকে। ছোৱালীজনী কাকী শংকৰদেৱ বিদ্যা নিকেতনৰ ক্লাছ নাইনত পঢ়ে। এতিয়া মোৰ এজন ঘৰুৱা শিক্ষকৰ ওচৰত মোৰ ছোৱালীজনী দিছিলোঁ ইংৰাজী পঢ়াবলৈ। এই ছোৱা এই মই নোহোৱা সুযোগত ছোৱালীজনীক এটা নিলজ্জ ঘটনা কৰিছে, তাৰ বাবে মই আইনৰ ওচৰত চাপিছোঁ। মই সু আইন উচিত আইন পাব লাগে। কিশোৰীৰ মাতৃৰ অভিযোগ কিমান সত্য? শিক্ষক চন্দ্ৰ ডেকা প্ৰকৃততে লম্পট নে? DY365ৰ হাতত চাঞ্চল্যকৰ তথ্য। প্ৰকৃততে চন্দ্ৰ ডেকাৰ বিৰুদ্ধে উত্থাপিত অভিযোগ সত্যনে? এয়া বৃহস্পতিবাৰৰ দৃশ্য। এইদৰে লংকাৰ একাংশ লোকে শংকৰদেৱ শিশু নিকেতনলৈ গৈ বিদ্যালয়খনৰ প্ৰৱেশ পথ বন্ধ কৰি দিছে, তলা মাৰি দিছে বিদ্যালয়খন। স্থানীয় লোকৰ অভিযোগ চন্দ্ৰ ডেকাৰ বিৰুদ্ধে মিছা অভিযোগ উত্থাপন কৰা হৈছে। এই ক্ষেত্ৰত বিদ্যালয়খনৰ প্ৰধান শিক্ষকো জড়িত বুলি অভিযোগ উত্থাপন হৈছে। মানুহজনক এনে মিছা অভিযোগ দিছে আৰু মই প্ৰমাণ দিব পাৰিম মিছা অভিযোগ দিছে বুলি পেলাই তেওঁলোকে ঘৰত আহি ৰিকুৱেষ্ট কৰি থৈছে যাতে এইটো বদনামটো মহায়কৰ ফালত যিটো বদনাম হৈছে সেইটো মানে নুলিয়াবলৈ কাৰণে ৰিকুৱেষ্ট কৰি থৈ গৈছে ঘৰত আহি। তাই আহি এই মাটিত ধাঁচ খাই পৰি গৈছে যিটো কথা সুধিছিল। মাকে কৈছে যে এইটো নহয়, তই নুলিয়াবি এইটো কথা। চন্দ্ৰক মানে পূৰা ৰিকুৱেষ্ট কৰিছে আৰু নকবি তই এইটো কথা, নুলিয়াবি তেনেকৈ কৈ এতিয়া কি জালত আমাৰ মানুহজনকিটা ফচাই দিলে মই নিজে গম নাপাওঁ। DY365ৰ হাতত আহি পৰিছে কিশোৰী আৰু শিক্ষকৰ কথোপকথন। কিশোৰীয়ে শিক্ষকক জনাইছিল চাঞ্চল্যকৰ তথ্য। কোঠাৰ ভিতৰত কিশোৰীক বলৎকাৰ কৰিছিল মহাকে। দৰজা বন্ধ কৰি পাশৱিক অত্যাচাৰ চলোৱা হৈছিল। মহাই বেয়া কথা ক'লে মই মহাক উল্টাকে মাৰো বা কাজিয়া লাগো, কিন্তু তেনেকুৱাত মই নাচি আছিলো। সি যেতিয়া দৰজা মাৰিলে তাৰপিছত কেনেকুৱা কি কৰিছেতো মই জানো। যেতিয়া সি দৰজা দুটা ওপৰ তল মাৰিছে তাৰপাছত মই জানো মই কি কেনেকুৱা এটা কাম তাৰ হাতত দেখিও আছে যে দাগ আছে। স্থানীয় লোকৰ মতে শিক্ষক চন্দ্ৰ ডেকা নিৰ্দোষী। চন্দ্ৰ ডেকাই প্ৰেমত পৰিছিল নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকী। ঘনে ঘনে শিক্ষকক ফোন কৰিছিল ছাত্ৰীয়ে, ফোন কৰিবলৈ মানা কৰিছিল চন্দ্ৰ ডেকাই। কেতিয়াবা তই ফোন এটা কৰিলি বা কিবা এটা শ্বেয়াৰ কৰিলি, মই তাক উপেক্ষা কৰা নাই যে এজ বিং ষ্টুডেণ্ট কিবা এটা যদি হেণ্ডেল কৰিব পাৰিলে পাইছো, নহ'লে নাই পাতে এইখিনি কথা। আৰু এটা কথা চা, বেছিকে ফোন চোন নকৰিবি মোকো, হা সেইটো বুলি নহয়। মহাকৰ লগত বদনামটো নিদি পেলাই এয়া চন্দ্ৰক এয়া জাপি দিছে। ছোৱালীজনীৰ মাকে আহিছিলে চন্দ্ৰৰ লগত কথা পাতিবলৈ। ছোৱালীজনীয়ে কৈছে আশ্চৰ্য মই যিখিনি কথা কৈছো সেইখিনি কথা সত্য, মায়ে মিছা কথা কৈছে আপোনাক, তেনেকে পেলাই কৈ কথা বতৰা পাতি সেইখিনি গুচি গৈছেগৈ। তাৰপৰা মাকে স্কুটি লৈ গৈ ৰাস্তা পাইছে। ছোৱালীজনীয়ে কৈছে আশ্চৰ্য যিখিনি কথা কৈছো মই, মহাৰ কথা গোটেইখিনি সত্য। কিশোৰীয়ে মহাকে ধৰ্ষণ কৰাৰ কথা শিক্ষক চন্দ্ৰ ডেকাক জনাইছিল। বদনাম হ'ব বুলি ভয় খাইছিল কিশোৰীৰ মাতৃ আৰু স্বামীয়ে। চন্দ্ৰ ডেকাৰ বিৰুদ্ধে ৰুজু কৰিছিল ভুৱা গোচৰ। ভয় খাইছে মাহীয়ে, মাহীয়ে মাহীহঁতক নকলে নহয়, পিছত মায়ে চবকে কৈ দিলে মহাৰ কথা। নহয় মাহীয়ে আছে নেকি এইটো বুজি মানে চব পালে যে মাহে মহাৰ চব কৈছে মাহীয়ে কিয় নল'ব নিজৰ ৱাইফ ন। এই কালি ৰাতি আহি পেলাই কৈছে আমাৰ মতাটো তেনেকুৱা কৰা নাই, আইনৰ কাৰণে যদি মতাতে মৰে আইনকে দি দিলে সকলোতো মতাটো মৰিব লাগিব নহয়। এই ঘটনাক লৈ ইতিমধ্যে ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে। ধৰ্ষণৰ বিৰুদ্ধে কঠোৰ আইন প্ৰণয়ন হোৱাৰ লগে লগে একাংশ লোকে ইয়াক ব্যৱহাৰ কৰাৰ গুৰুত্ব অভিযোগ উত্থাপন হৈছে। ইয়াৰ এই জ্বলন্ত উদাহৰণ লংকাত সংঘটিত চন্দ্ৰ ডেকাৰ এই ঘটনা। লংকাৰ পৰা অৰিন্দম চৌধুৰী, DY365.